ইতিমধ্যে আমি নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শকসকলক জনাইছো এই ডাঙৰ খবৰটো যে কিদৰে এগৰাকী আৰক্ষী বিষয়াৰ প্ৰহাৰত আঘাতপ্ৰাপ্ত হৈছে এজন লোক আৰু যিজন গেৰেজৰ ব্যৱসায়িক বৰ্তমান আৰক্ষীজনে আক্ৰমণ কৰিছে। সমগ্ৰ ঘটনাক লৈ ইতিমধ্যে ভৰলু আৰক্ষী থানাত এটা গোচৰ ৰুজু হৈছে যদিও কিন্তু সেইগৰাকী অভিযুক্ত আৰক্ষী বিষয়াৰ বিৰুদ্ধে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰক্ষী মহলে। আৰু তাকে লৈ এই সমগ্ৰ কাণ্ডক লৈ বৰ্তমান DGP GP সিঙক লৈ এই মুহূৰ্তত এখন লিখিত অভিযোগ দাখিল কৰিছে ভুক্তভোগীগৰাকী। আৰু সেই বিশেষ ঠাইটুকুৰাত উপস্থিত আছোঁ, সেই বিশেষ গেৰেজটোত উপস্থিত আছোঁ যিটো গেৰেজৰ ভিতৰতেই এই সমগ্ৰ চাঞ্চল্যকৰ ঘটনাটো সংঘটিত হৈছিল। এগৰাকী আৰক্ষীৰ কনিষ্টবল যিগৰাকী নাগেশ্বৰ চৌধুৰী আপোনাক আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে, কি স্থিতিত আছে গোটেই ঘটনাটো বা কিহৰ বাবে আপোনাক আক্ৰমণ কৰিলে? একচুৱেলি তেওঁতো এতিয়া চাকৰি কৰে কোনোবা ট্ৰাফিক কনষ্টেবল চানমাৰীত নাগেশ্বৰ চৌধুৰী। তেওঁৰ ৱাইফ বীণা চৌধুৰী আৰু ল'ৰা স্বৰাজ চৌধুৰীৰ নামত মানে গাড়ীবিলাক লৈছে 15-20টামান, নাজানো ইমান। চ' আমাৰ ইয়াতে কাম চাম কৰাইছিল আগতে, এতিয়া লাহে লাহে পূৰা কেপচাৰ কৰিব বিচাৰিছে, মানে ইণ্টেনশ্যনটো গম পাইছোঁ আৰু। চ' আমাক মানে প্ৰেচাৰাইজ কৰিব বিচাৰিছে, মাৰপিটো কৰিছে একদিনা, গাড়ীটো মানে ইলিগেলি পাৰ্কিং কৰে, য'তে ত'তে ৰাখি দিয়ে, মানে সাধাৰণ কথাত তৰ্ক বিতৰ্ক, তাৰপিছত আক্ৰমণৰ ঘটনা, আপোনাক প্ৰহাৰ কৰা হ'ল, গোটেই বিষয়টোক লৈ ভৰলু আৰক্ষী থানাত হয়তো আপুনি এখন এজাহাৰো দিছে। আৰক্ষীৰ স্থিতিটো ইমান নৰম কিয় এজন আৰক্ষী বিষয়া হোৱাৰ বাবে নেকি? আৰক্ষীৰ বিৰুদ্ধে কিয় ব্যৱস্থা লোৱা নাই? মানে একচুৱেলি সি পুলিচৰ মানুহ, চ' যেতিয়া মোক আটেক কৰিছিল মই ভাবিছিলোঁ আৰেষ্ট হ'ব, কিন্তু ভৰলু থানা এৰেষ্ট কৰা নাই তাক। সি তাৰমানে মানে তাক এৰেষ্টো কৰা নাই, উল্টা এনেকুৱা ফিল হৈছে যে VIP ট্ৰিটমেণ্ট সি পাই আছে তাক, নাজানো কিয় এৰেষ্ট কৰিব লাগিছিল। আৰু তাৰপিছত আল্টিমেটলি আমাক কেছ কৰিব লগা হ'ল, ইনজাংচন পালোঁ আমি, তাৰমানে সি গাড়ী চাড়ী থ'ব নোৱাৰে, ষ্টিল থৈ আছে। DGP-ৰ কাষত গ'ল আপুনি, তেখেতৰ ফালৰ পৰা কি আশ্বাস দিয়া হ'ল? ৰিটেন কমপ্লেইন দিলোঁ DGP ছাৰ, আৰু তেওঁ ক'লে যে ঘটনাৰ বিষয়ে চব পঢ়িছে লেটাৰটো কি ঘটনা, আৰু তেওঁ কৈছে প্ৰপাৰ একশ্যন ল'ব। আজি মাৰ লগত গৈছিলোঁ মই, তেওঁ কৈছে প্ৰপাৰ একশ্যন ল'ব। এই ডাঙৰ যিটো খবৰ জনাই আছোঁ মোৰ দৰ্শকসকলক, আৰু এগৰাকী আৰক্ষীৰ বিষয়া নাগেশ্বৰ চৌধুৰী, তেওঁৰ 15-20খনকৈ বাহনৰ গৰাকী, এয়া কিদৰে সম্ভৱ সেয়া নিশ্চয় বিভাগীয় তদন্ত কৰিলে সমগ্ৰ ছবিখন স্পষ্ট হৈ পৰিব। কিন্তু আৰক্ষীৰ যিটো গুণ্ডাগিৰিৰ ছবি বা খাকী পোচাকত যিদৰে তেওঁলোকৰ ব্যৱহাৰ হ'ব লাগে, সেয়া এটা বিপৰীত ছবি দেখিছোঁ। আপোনাক পাৰ্চনেলি এটেক কৰা হৈছে, মোক ইয়াৰ পৰা উঠাই দিব, গায়ব কৰি দিব, কিবা ইনডাইৰেক্ট মাৰ্ডাৰ প্লেন পূৰা একদম। তেওঁৰ ড্ৰাইভাৰ, ষ্টাফ এইবিলাক চব তাতে অফিচৰ বাহিৰত মদ চদ খাব, উল্টা পুল্টা ধমকি দিব, অপেন জাগা, মোকো ভয় লাগে, ইমান বছৰৰ পৰা আছোঁ। হত্যাৰ ভাবুকি 100% মাটিৰ লালচ, তাৰ পূৰা লালচ। এই সমগ্ৰ বিষয়টোক লৈ আৰক্ষীৰ শীৰ্ষ মহলে কিদৰে ব্যৱস্থা গ্ৰহণ কৰে সেয়া নিশ্চয় লক্ষণীয় হ'ব। কিন্তু এই ডাঙৰ খবৰটো জনাইছোঁ এই মুহূৰ্তত মই ভৰলুত উপস্থিত আছোঁ আৰু শান্তিপুৰৰ সেই বিশেষ গেৰেজটোৰ পৰা কিছু গ্ৰাউণ্ডত আহি খবৰ দিবলৈ চেষ্টা কৰিছোঁ। যিগৰাকী অভিযুক্ত আৰক্ষীৰ লোক তেওঁৰ বিৰুদ্ধে কিদৰে ব্যৱস্থা গ্ৰহণ কৰে সেয়া নিশ্চয় সময়ত এক প্ৰকাৰ স্পষ্ট হৈ পৰিব।